হাই ফ্ৰেণ্ডছ মু মনোজ যেমি আপোনাৰ জানি থাকে কি এই সুবিধা যোজনাৰ কিছু লোক অলৰেডি পইচা মিচাৰিছে আৰু কিছু লোকৰ পইচা বেণ্ডিং অঁ যি মানে ফাষ্ট আপ্লাই কৰি যোজনা সেইটোতো পইচা মিলিছে কিন্তু পৰৱৰ্তী সময়ত যিমান সুবিধা আপ্লাই কৰি ফৰ্মই লাগু হেনি কিন্তু তাৰ ভিতৰত চৰকাৰ গোটেই গাইডলাইন আছে যদি গাইডলাইন ভিতৰত আপোনাৰ না ৰ' গাইডলাইন যি পইণ্ট অঁ তাৰ ভিতৰত আপোনাৰ যদি অতি ত' আপোনাক আপোনাৰ পইচা মিলিব তাৰ ভিতৰত আপোনালোকৰ আপ্লাই কৰোঁ হাতত কাটি যাব যোনটো নোৱাৰা গাইডলাইন অঁ তাৰ যদি ডিডেচন আছে কোনো না গাইডলাইন আঁকি মিলিবিলাক তাৰ ভিডিঅ' বহুত যাতে ইণ্টাৰেষ্ট বহুত যাতে হেল্পফুল অলপ ভিডিঅ'টো স্কিপ নকৰিব নাই নিশ্চয় দেখিব যদি গোটেই ভাল লাগে ভিডিঅ' মই লাইক কৰি নেকি যদি তেওঁলোকক নাযু আগবাঢ়ি ইণ্টাৰেষ্ট হেল্পফুল দেখা মিলাওঁ সব্সক্ৰাইব নে পাছত অল এছ ৰেট কৰি নে যাফল আগু আমি শপত দেখিব যদি আপোনালোক মনত কোনোবা ডাউট অঁ কোনো ভিডিঅ' কোনো আমি গেম কৰি ইনষ্টাগ্ৰামেৰে যা লিংক আপোনালোকক ভিডিঅ' ডিছক্ৰিপ্ছ পচন মিজোবা আমাৰ চ'চিয়েল মিডিয়াৰ যি প্লাফফৰ্মছক্ৰিপশ্যন পচন্দ আৰামচেক ফ'ল' কৰি পাৰি কমেণ্ট বস্তু ক'ব পাৰি কমেণ্ট মত আপোনালোকে

প্ৰায় বাৰশ পচাশ কোটি টকা হিচাপে ক্ৰেডিট হৈছোদ্ৰা আবেদন প্ৰক্ৰিয়া জাৰি ৰোগ পচাশ লক্ষ অধিক মই সতৰ দূদ্ৰা অযোগ্য স্থাপন হৈছিলে যি মানে পাই নি আবেদন কৰিলে নাট যাব সেইটা যি গাইডলাইন অডলাইন আপোনাৰ জানো কোনে নহ'লে আৰম্ভ কৰিব আকা প্ৰথম কিস্তি টকা যায় নহয় বড় খবৰ উপ মুখ্যমন্ত্ৰী প্ৰভাতী পৰিডা এনেই বড়ো সূচনা কম দেও মানে আকাউণ্ট কুটা যায় নাই ব্যস্ত নহয় প্ৰভাতী পাৰি তাৰ সৈতে কৈছিল সমস্ত আকাউণ্ট কু পৰ্যায়ক্ৰমে যিবা মানে আস্তে আস্তে টকা যাব বুলি এতিপে আদ ব্যস্ত হেব ব্যস্ত নহয় উপ মুখ্যমন্ত্ৰী কয়লি যে আপোনাৰ ডিচেম্বৰ মাছ আবেদন কলে প্ৰথম কিস্তি পাইপাই যোগ্য বিবেচিত হেৰি মই ৰক্ষা বন্ধন পাই প্ৰথম কিস্তি অৰ্থ সতৰ ঠাই অধিক যে আবেদন কৰি যোগ্য মহিলা পৰ্যায় ক্ৰমে টকা পহিব তাৰ অযোগ্য মহিলা বিবদা টকা আবেদন কৰি আচ্ছা অযোগ্য কণ কেইটা কিন্তু চৰকাৰ গাইডলাইন অনুযায়ী নিৰ্দিষ্ট বৰ্গৰ মহিলা হিদা টকা পাই অযোগ্য হিটাধিকাৰী আকাউণ্ট কুটা যাব নাই তাৰ অযোগ্য কিন্তু দেখা শুভা যোজনাৰে চামিল হব মই বয়স এক জুলাই দবিশা একৈশ ক্ৰমৰু একৈশ বৰ্ষ কম হৈ নাথাকিব আৱশ্যক সেইভাৱ ষাঠিয়ে বৰ্ষৰ অধিক কোনো মহভদ্ৰা যোজনাৰে সামিল হৈ পাৰিব নাই যি আগত আপুনি জানিছিলে আকৌ কিছু নেকি এড কৰি যদি আবেদন কৰি যিভৰি যদি কৌশি মহিলা মাছক মোট পন্দৰশ টকা কিন্তু তাৰ ঠাৰি অধিকা বাৰ্ষিক মোট অজাৰ টকা বা তাৰ ঠাৰি অধিক কোনো ৰাজ্য কিন্দ্ৰ চৰকাৰী যোজনা তথা পেনচন ছাত্ৰ বৃদ্ধি ইত্যাদি সহায়ত গ্ৰহণ কৰবদা টকা পাই যোগ্য নোহোৱা যোগ্য বেচিত হব নাই বুলি অলৰেডি ডাইৰেক্ট লেখা হৈচাৰিছে আপোনালোক সাইডে নহয় আপুনি পঢ়ি পাৰিব হ'ব নাহে মহিলা নিজে কিজাৰ সদস্য যদি বৰ্তমানৰ কি পূৰ্বত এম পি কিধানসভা সদস্য হৈ থাকিব সেনে শুভদা যোজনাৰে চামিল হৈ পাৰিব নাই সেইভুলি আয়কৰ হে লে এই যোজনাৰে চামিল হৈ পাৰিব নাই যে কোন স্বাস্থ্য শাসন সংস্থা যেতিয়া লেবৰ লোকা বডি কি পঞ্চায়ত ৰাজ অনুষ্ঠান নিৰ্বাচিত দেবৰ সদস্য ব্যক্তিত্ব তেনে হৈ পাৰিব নাই যদি থাকি নামি কটি যাব আপোনাক দেখাই পৰে নোৱা গাইডলাইন ইমান কৈছিলি তো সেইটোৱে আপোনাক ধান দবাৰ অঁ তাৰিখে যদি আবেদনকাৰী পাৰিবাৰ জলেচিত জমি ৰ পৰিমাণ পাঁচ একৰো অধিক হৈ থাকিব মানে যদি পাঁচ একৰৰু অধিক ও অজেচিত জমিৰ পৰিমাণ দহ একৰ অধিক হৈ থাকিব সেই শুভদা টকা পাইপাৰিব নহয় বুলি এতিয়া গাইডলাইন দিয়া হ'লভাৱ ট্ৰাক্টৰ মিনিট্ৰক ছ বাণিজ্য যান্যান হালকা সামগ্ৰীপ্ৰ যান বিদেশ চাৰিচকীয়া গাড়ী থাকিলে শুভযোজনা পাই কোৱা আগুৰু আপুনি জানি থাকিব যেতিয়া কৈছিল কিছু গাইডলাইন থাকো এই গাইডলাইন অঁ যাওঁ আমাক ফ'ল' কৰিব পাৰিব যদি আপোনাৰ ফ'ল' কৰি নাথাকে আপোনালোক নাম কটি যাব এই শুভ যোজনাৰ কিছু ক'লে হাইলাইট আপোনাক কৰি পাৰিব গাইডলাইন কৰি পাৰিম কিছু চেটা কাৰণ বহু লোক শুভাযোজনা আপ্লাই কৰোঁ যে আপোনাৰ যিম কিবি ইয়ে ডিটেলি আপোনাক সাইট্ৰি শুভ আৰম্ভ দেখি পঢ়ি পাৰি আশা কৰি নিশ্চয় ভাল লাগি থাকিব যদি ভাল লাগি থাকিব লাইক আণ্ড চেয়াৰ নহয় সবসক্ৰাইব কৰিব